ঘৰটো বনিলো ধুনীয়াকৈ ঘৰটো বনিলো 2 মিনিটৰ ঘৰ ৰেডি কৰি দিম বঢ়িয়া হা ইটো কাঠৰ বনোৱা লাগছে ইটো পকাৰ যা যি হয় মই ৰেষ্টে লওঁ অলপ হা এই মই পলাম মোৰ ঘৰ ক'ত পলবি পলাই ভাল ভাই ঐ ঘৰটো আহিছে ঘৰটো মোক হা ক'ত পলবি তোৰ কাঠৰ ঘৰত পুৰি কৰি দিম এতিয়া ঐ তাৰ ঘৰ ঐ সি আহিছে মোক ক'ত আছা তই মোৰ পেটলৈ পাইছা তোৰ পকা ঘৰ মই ৰহ ইটা তলকে ভাঙি পেলাওঁ এ ভাই পলো ঐ আজি খামা খাবই মই লখিয়ে থাকিম বাচিলো দেই কোনোমতে ইয়াৰো খাব নোৱাৰে আমাক হা ঐ ইটা ক'ত পলবি হা এই ডাঙৰটোৱে দিম এইটোৱে ভাল লাগিব খাই কি গৰম এই গৰমত থাকবা নোৱাৰা হৈছে হা খামত ভিজিয়ে লৈ ৰহ এই পানীয়ে দিওঁ গাছতে পানী দিওঁ খামে এতিয়া দিওঁ তোৰ গৰম লগা নাই নেকি কোনোমতে এইখিনি জানা ঠাণ্ডা পাছে পিয়ে লাগিল ৰহ পানী এগিলাছে খাই লওঁ ৰহ হে এই কি জুই লাগিল তোৰ ঘৰ জুই লাগিলে মোৰ ঘৰত পানী মাৰি দিওঁ পানী মাৰিলেও নলৈ জুয়ে মোৰ ঘৰত পাই জুয়ে আহি গ'লো মই পানী পচা লাগছে গাটো ধৰি মই গোটেই পুৰা গেলো যাদুৱে চাওঁ ৰ আজি যাদু চাই ভাল লাগে মই বিখ্যাত যাদুঘৰ তহঁতক এতিয়া যাদু দেখাম এয়া চাওঁ মোৰ ল'ৰা সহাটো নাই এতিয়া মই তৰণখন মুখত ভৰাম ল'ৰা এটা কাম কৰ যাদু দেখাওঁ এই এটা তাচ এই তৌঠিয়া মই নহয় এই এখন তাচ এখন দৌ তই মই চোৱা নাই দে এতিয়া কোখন তাচ মই কৈ দিম চাই চোৱাকে এইখন তাচ নাজানে কাম নাই দে তই যা ভাই মই যাওঁ দে পিছে পেটৰ ভিতৰত কি এইটো এখন চাওঁ ৰ হাততালি মোৰ প্ৰাইজ দেখিছে মোৰ যাদু এখন কাপোৰে কিনিলো হয় বহুত দিন কাপোৰ কিনা নাই ইয়াতে কাপোৰ এটা লৈ যাওঁ ধুনীয়া কাপোৰ এই চাওঁ লগা নাই ভালে দেখোন চাই লওক এটা বস্তু দেখাওঁ আপোনাক এইটো চাওঁ ঐ বাপ এনেকৈ উৰিব পাৰিম লওঁ দে পিছে পইচা লৈ পইচা আৰু লাগব আৰু দি কিমান লাগে লৈ মাত্ৰ দি এখন লৈ যা বঢ়িয়া এতিয়া মই উৰিম আৰু হা নাই দেখোন গৈ দেখোন নাই উৰি পাম তেৰি হা উচি দেখোন নাই মই উচি চাওঁ মই উঠিম এখন মোৰহে এতিয়া এখন মই যাদু আছে মোৰ টেনশ্যন নাই ক'ত গ'লো মই আহি গেলো দাদা এই মানুহটো চিনি পা নেকি সেইজন দাদা সেইফালে বহি আছে মুখৰ ৰুৱাইখিনিকে এটা কাম কৰ যাদু কৰি ইয়াৰে মই বনাই দিওঁ এতিয়া মই তই কেনে দাদা এইয়া আপোনাৰ নামত 10 লাখ টকাৰ এটা লটাৰী লাগছে এইয়া লওক চেকখন
মোৰে কপাল বেয়া হেল্ল' এইফালে চা তই ইমান দেৰি বিচাৰি আছো এতিয়া আজি বিয়া পাতিম দেই ৰ তোক আংঠিটোৱে পিন্ধি দিওঁ ৰ পিছত পকেটত আংঠি নাই দেখোন কি হ'ল এই ৰ মই আহি আছো ৰ বাপৰে বাপ মোৰতো পইচাও নাই এটা কাম কৰ ৰ যাওঁ সোণা খান দিয়ে ওলাম চালা সোণা খান দি ওলাম পালো দে সোণা ইয়াত গ'লেই আংঠি বনাই আছো ৰ আংঠি হৈ গ'ল বাহ এতিয়া যাওঁ ৰ মই আহিলো হা